হাই গাইজ ৱেলকাম টু ৰিমাছ গাৰ্ডেন এইটো চাওক পথটো অলপ আগতে ভাঙিলে মানে বহুত বছৰ পুৰণি পথ আছিলে তো মই সেইটোৱে পেলাই দিব বেয়া লাগিলে সেইটো কাৰণে মই কেনেকৈ ইউজ কৰোঁ আপোনালোকক দেখুৱাই আছোঁ এয়া মই ফুটাটোত এটা শিল দি ল'লোঁ আৰু অকণ মাটি দিলোঁ আৰু এয়া মোৰ মিস্ত্ৰীৰ কাম কৰি আছিল সেইকাৰণে অকণমান চিমেণ্ট আনি পেলাই বালি চিমেণ্ট মিক্স কৰি এনেকৈ দি লৈ পেলাই দুটামান শিল ফিটিং কৰি দিলোঁ তেতিয়া অকণমান মাটিখিনি ৰখিবৰ কাৰণে সুবিধা হ'ব সেইটো কাৰণে এনেকৈ লগাই দিলোঁ তাৰপিছত মই ইয়াত মাটি ভৰ্তি কৰি দিম এয়া এনেকৈ মাটিবোৰ দি গৈছোঁ আৰু মোৰ পেলনীয়া বস্তুৰে কিবা এটা বনাই খুব বেছি ভাল লাগে আৰু এনেকৈ শিল দি দিছোঁ চাইডে চাইডে মানে যিকোনো বস্তুৱে পেলাই দিবতো সহজ হয় কিন্তু এনেকৈ কিবা এটা ক্ৰিয়েট কৰিলে নিজৰ ভাল লাগে আৰু মই ইয়াত এয়া চিডাম আছিলে আৰু এইখিনি মই ইয়াত লগাই দিম আৰু ছিডামবোৰ গ্ৰ' হ'লে কাটিং কৰি থাকিব লাগে খুব ধুনীয়া শ্বেপ দিব পাৰি মই যিহেতু নিজে ভিডিঅ' কৰি আছোঁ সেইটো কাৰণে লগোৱাখিনি নেদেখালোঁ আৰু এয়া মই কালাৰ অক দি দিম অকণমান কালাৰ দি পেলাই ইয়াত মই দুটা জে জেট প্লান্তৰ দুটা কাটিং লগাই দিছোঁ আৰু এয়া মছ আছিলে অকণমান মাটিত তুলি আনিলোঁ আৰু এনেকৈ থলোঁ আৰু এয়া বুদ্ধামূটি আছিলে আৰু ইয়াত দি দিলোঁ এনেই পেলাই দিয়াতকৈ পথটো কিবা এটা কৰিলোঁ কেনেকুৱা লাগিছে জনাব ভাল লাগিলে লাইক কমেণ্ট কৰিব যেতিয়া পূৰা গ্ৰ' হ'ব তেতিয়া ধুনীয়া লাগিব আৰু চেডামখিনি অকণমান ৰ'দত পৰি আছিলে এইটো পথ সেইটো কাৰণে মোৰ চেডামখিনি অকণমান কালাৰটো বেয়া হৈ গৈছে আৰু অকণমান মানে হালি পৰিছে যেতিয়া পানী পাব আকৌ ফ্ৰেছ হৈ উঠিব কেনেকুৱা লাগিল জনাব ভাল লাগিলে লাইক কমেণ্ট কৰিব আজিলৈ ইমান দে পাই বাই